আল্লাহ গো, আমার এই অবস্থা একদম খারাপ করে ফেলাইছে। সেইবিলাক কি মাইকি আনিছে দিয়ে একক এইখনে? ৰবাচোন ৰবা, অলপ লাহে লাহে কোৱা, মই বিষৰ ইনজেকশ্যন দিছো, ভাল পাবা যোৱা। সেই যে ছাৰ, মাইকী মানুহ সিমান ডেঞ্জাৰ, তাকিব লাগে নে? আমাৰ কিন্তু অলপ সন্দেহ আছে কি দি এককাইৰ বেগমখন মাইকী মানুহ হয় কি নহয়। যিজনীহে মানুহ দি আই কিবা উল্টা পুল্টা কৰিলে বজাই দিব। বাপৰে, হেৰা, এইখন ঘৰ নহয়, পুৰু ক্ষেত্ৰ যেন লাগিছে। হেই, কি হ'ল? কিবা ভাওনা ড্ৰেছো পিন্ধি লৈছে নেকি? নহয়, কুৰুক্ষেত্ৰ বুলি ক'লে যে, কুৰুক্ষেত্ৰ বুলি ভাওনা এখন আছে। এই ৰব ৰব ৰব, খং কিয় কৰিছে? মোৰ গাটো অলপ বেয়া লাগি গ'ল, ৰাতিপুৱা মাৰপিটখন কৰিলোঁ যে, বহুত কষ্ট হ'ল তাত। আপোনাক কম বুলি ভাবিছিলোঁ, এয়া অকলে এওঁৱে চাই দিব। ডাক্তৰৰ ভাইক ডাক্তৰেই দিয়কচোন। ছোৱালী অপহৰণ কৰিছে? অকল অপহৰণেই নহয়, শুনিছো ফুট সেন্দুৰ দি ফুকনদাৰ ঘৰত বোৱাৰী কৰি ৰাখিছে। ফুকনদাৰ ঘৰত বোৱাৰী কৰি ৰাখিছে মানে? তুমি ডাক্তৰ ফুকনৰ কথা কৈছা? অঁ, আজিকালি সি তাতে থাকে। সি এটা মস্ত টকাবাজ, সকলোকে তাৰ কথাৰ পাকত পেলাই বুৰ্বক বনাই থাকে। তাইকো চাগে সি তেনেকেই আনিলে। আচ্ছা ৰবাচোন, অকণমান আগত ক'লা যে সি তাইক অপহৰণ কৰি আনিছে, এতিয়া আকৌ? ছাৰ, তাক আপুনি ধৰিব নোৱাৰে, মই আপোনাক কৈছোঁ নহয়, সাংঘাতিক বস্তু সি। সি মোৰ পৰিয়ালৰ ওপৰত হাত দিছেতো, তাক মই শুদাই নিদিম। ছাৰ, মই তাৰ ওপৰত কেছ কৰিম। আপোনাৰ কেছবিলাক পিছত মাৰিব, ৰখকচোন। এই যে ছাৰ, প্ৰথমতে আমাৰ কেছটো মাৰক। ঐ, তোৰ আকৌ কি হ'ল? হনে লিগাৰ কি আছে, আমাৰ লাজ সন্মান কিছু বাকী থকা নাই গা। কি? হে, আমি একদম বৰবাদ হৈ গেছি গা। দেখিছে ছাৰ, আমাৰ এইবিলাক কি অৱস্থা কৰিছে? ঐ, তোক কোনে কি কৰিলে ভালকৈ বুজাই ক। সেইবিলাক কথা ক'বলৈ আমাৰ লজ্জা লাগে ছাৰ, অত অত্যাচাৰ, অত অত্যাচাৰ আমি সহ্য কৰোঁ না, আমি কেছ মাৰোঁ ছাৰ। ঐ, তই কাৰ ওপৰত কেছ কৰিবি? দি একক এইখনে যেন ফলোৱে নিছে নবৌখন, আমি তাৰ ওপৰত কেছ মাৰোঁ ছাৰ। কি? দি আই নবৌখন মানে? লাটুমদাক ক'ৰবাত দেখিছে নেকি? লাটুম? অঁ, লাভ নাই, বুজিছ? একো লাভ নাই মানে? এইখন অমৰাৱতীত কাৰো কথা ধৰিব নোৱাৰি, বুজিব নোৱাৰি। কি কৈ আছে এইবোৰ? যি কৈছো তাকে শুনিছ? শুনিছো কেছডাল বুলি অলপ বেলেগ। কেছ? মই গম পাইছো, আচলতে সি আমাক ৰূপক বনালে। মা কচোন, আপুনি কি কৈ আছে, মই একোৱে বুজি পোৱা নাই। প্ৰথমতে ময়ো বুজি পোৱা নাছিল, কিন্তু এতিয়া বুজি। আচ্ছা চা, তাৰ পেহীয়েকৈ যে কাৰোবালৈ পলাই গ'ল, গ'লটো গ'ল। হে, তাৰ পাছৰখিনি গ'ল? এ, তাতে সি ইমান ফায়াৰ হৈ থাকিব লাগে একেলে। বৈদ্য কামুৰিছে ৰে, কি হ'ল ডাইৰেক্ট নকয় কিয়? ক'ম, কিন্তু সঁচা কথা ক'বলৈ গ'লে মোৰ কথাটো শুনি তোলৈহে বেয়া লাগিছে অ'। মা কচোন, মোলৈ আকৌ বেয়া লাগিল কিয়? মানে তহঁতৰ মাজত ভাল সম্পৰ্ক এটা আছে দেচোন। এই, আচল কথাটো ক'বনে? ক'ম, তই কিন্তু দুখ খং কৈ পেলাই তই মোৰ মূৰটো শপত খা। তই ক যে মই একো বেয়া কাম নকৰোঁ দুখ খং কৰি পেলাই। নকৰোঁহে, কওক। তিয়াই পলুৱাই অনা ছোৱালীজনীক লাটুমে ভাল পাইছিল হেনো? সেইকাৰণে সি যা যোৱাই কালি লোৱালৈকে চাদৰ মেখেলা কিনি নিছে। হয় দে, আজিকালি ল'ৰা ছোৱালীবোৰ বৰ সাংঘাতিকো, তলে তলে ক'ত কি কৈ ফুৰে একো ধৰিবকে নোৱাৰে। পিছে তইনো শুনিলি ক'ত?
কি আই তইনো কত সোমাই থাক জানো আই দেশৰ খবৰ একোৱে গম নাপাও হেৰ গোটেই অমৰাৱতীতে একেবাৰে তল ওপৰ ৰহ আকৌ মই আকৌ তোৰ নিচিনাকে যেতিয়া তেতিয়াই ওলাই সোমাই ফুৰিব নোৱাৰো নহয় ৰাতিপুৱাৰ পৰা ৰাতিলৈকে সেই গেবাই সোপা ওকটোৱে যায় তাৰ মাজতে যিকণ সময় পাওঁ আও সেই তাঁতখন উলিয়াই দুমুমান মাৰোঁ এই ৰচোন এই ছোৱালীজনী কও হে কালি যে কৈছিলোঁ ৰাসৰ অসুৰটো ক'ৰবালৈ পলাই গ'ল বুলি দিয়াই সেই চোৰটো সি আমাক কালি কম জীয়া ফাঁকেটো দিলে নে পিছে সেই ছোৱালীজনী এতিয়া ৰাখিছে ক'ত ডাক্তৰ ছাৰৰ ঘৰত আজিকালি আকৌ সি তাতহে থাকে বল নহ'লে দুইজনীয়ে গৈ ন ছোৱালী হাতে তামোল এখনকে খাই আহিম কাপোৰৰ পইচাকেইটাও লৈ আহিম কাইলৈ আকৌ বেংকত থ'বগৈ লাগিব নহয় এতিয়া সেইফালে গ'লে দেৰি হ'ব নহয় সিটোৱে আকৌ হুলস্থুল কৰিব একো নহয় ব'ল আমি আৰু গোটেই বেলিটো তাতে বহি নাথাকো নহয় বাকীকে কাপোৰ দিয়া কথা সেইকেইজনীয়ে যদি মিটিঙত গম পায় একেবাৰে কাওঁ কাওঁকে আহিব বুজিছ সেইটোতো হয়েই দি লৈ এতিয়া মোৰ চিন্তাহে হৈছে ব'ল নহ'লে সাউতকৈ আহোঁগৈ অঁ ব'ল ৰ তামোলখন খাই লওঁ অঁ কাট কাট যদি কোনোবা এজনী ছোৱালী ভাল পাইছিল মোক ক'ব নোৱাৰিছিল নেকি মই কি তাৰ পানী খোৱা পুখুৰীত বিহ ঢালিবলৈ যাম নেকি ঈশ্বৰ মানে কোনো ল'ৰাকে বিশ্বাস কৰিব নোৱাৰি এই চব একে মা কচব কি হৈছে তোৰ কোনোবাই কাৰোবাক ভাল পাই পাও তই মিছাতে জ্বলি মৰিছ কিয় এই মানুহবোৰে যে কয় বুলি শুনিছিলো কথাটো এই মিতু কি হ'ল নাই হোৱা ক'ত কি হ'ল ইয়াত ৰৈ অকলে অকলে তুমি মই যিয়ে নকৰিলো আপোনাৰ কি হ'ল আৰে এইজনী আকৌ কি হ'ল অকমান মালিচ কৰি দিয়ক মই দিয়ক আকৌ তোমাকনো ৰাতিপুৱাই ফুলন দেৱীৰ দৰে ৰূপ ধাৰণ কৰিবলৈ কোনে কৈছিল বেচেৰাটো যে কি অৱস্থা হৈছে নতুন বোৱাৰী এজনী এনেকুৱা কৰাত মই কিন্তু বৰ লাজ পাইছো দেই আৰু কেনেকুৱা কৰিব লাগিছিল হা কেনেকুৱা কৰিব লাগিছিল বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ কিনো অশান্তি কৰি থাকেহে যাওক বুলি কৈছো নহয় নহলে কিন্তু কথা বেয়া হ'ব অ তেনেকে ক'ব নাপায় নহয় নিজৰ গিৰিয়েকটো ঘবলা তেনেকে কয় গিৰিয়েক হ'ল ভগৱান বাদ দিয়কহে আপোনাৰ নিচিনা ভগৱান ইছ ৰাম কিয় তেনেকে কৈছা বেলেগে শুনিলে বেয়া বুলি ক'ব নহয় যদি বেয়া লাগে তেতিয়াহ'লে মোক শান্তিৰে শুবলৈ দিয়ক নহয় মানে অ কেঁচা কলিজা এহ তোমাক লগ পাবলৈ মানে মানুহ আহিছে মানুহ আহেহে আপোনালোকৰ ৰাতিপুৱাৰ পৰা চাহ তামোল দিওঁতে দিওঁতে একেবাৰে গাটো বিষাই গৈছে ইপিনে মোৰ ভৰিটোৰো বিষ উঠি আছে আৰে অ' অকণমান মালিচ কৰি দিয়ক মই দিয়ক আকৌ তোমাকনো ৰাতিপুৱাই ফুলন দেৱীৰ দৰে ৰূপ ধাৰণ কৰিবলৈ কোনে কৈছিল বেচেৰাটো যে কি অৱস্থা হৈছে নতুন বোৱাৰী এজনী এনেকুৱা কৰাত
মই কিন্তু বৰ লাজ পাইছো দেই। আৰু কেনেকুৱা কৰিব লাগিছিল হা? কেনেকুৱা কৰিব লাগিছিল? এ নহয় কলিজা, বাৰু এইবিলাক কথা বাদ দিয়া। অ' কলিজা, তুমি যদি মোক সঁচাকৈ ভাল পোৱা প্লিজ তুমি মোৰ লগত এবাৰ বাহিৰলৈ ব'লা না, নগ'লে কথাটো বেয়া হ'ব। হ'ব, ইমান চেণ্টি ফালিব নালাগে, কিন্তু এটা কথা মনত ৰাখিব, ৰাতিলৈ কিন্তু পথাৰ মাংস খুৱাব লাগিব। এই ৰাক্ষসীৰ পেটত কি আছে? অনবৰত যে খাওঁ খাওঁকৈ থাকে, অসুৰ যে সঁচাই অসুৰ দেই। হৰি কি হ'ল? নাই একো নাই, ব'লা। ইমান ধুনীয়াকে টোপনিটো মাৰি আছিলো, কোনো আহিল জানো? বৌদি বোৱাৰী, এয়া আৰু কেনে লাগিছে? ছোৱালী চাবলৈ আহিছো, সুদা মুখে যামনে? হয়নে নহয় বাইদেউ? টোপনিৰ জালটো মৰাই নাই, চাহপাত অকণমান সৰহকৈ দিব। বহা, কালিনো পিছে জীয়া ফাঁকিডাল কিয় মাৰিলি? আমি পাতি চাতি বিচাৰো বুলি। নহয়, তেতিয়া মানে ফুট তেল সেন্দুৰ বিচাৰিকে গাত তত নোহোৱা অৱস্থা হৈ আছিল যে। অ' মতি, সিদিনাখন ৰাসত তই মজা পাত কৰিলি দেই। ঐ বুজিছ, একেবাৰে খাইলাক অসুৰটোৱে। অ' মতি, ঢেৰ পইচা পালি হ'বলা ন? পাইছো মানে পইচা যে একেবাৰে পিনত নধৰা হৈ গৈছে। এইফালে পইচা, সেইফালে পইচা, এইফালে 20 টকা, এইফালে 50 টকা, এইফালে 100 টকা, এইফালে 500 টকা, একেবাৰে পইচাই পইচা। পইচা কেইটা? ঐ ৰচোন, তইতো আজি অহা কথা নাছিল। কিয়? অহাৰ কাৰণে বেয়া পালি নেকি? কি যে কথা কিছুমান ক নহয়, অকলে অকলে ঘৰখনত থাকি কেনেকুৱা লাগে মইহে জানো। হ'ব দে, তই আৰু অকলে থাকিব নালাগে, মই সোনকালে কিবা এটা ব্যৱস্থা কৰি আছো। ঐ ৰচোন, তই যে বাইকখনত এটোপালো তেল নাইকিয়া কৰি থৈছ, মই নোহোৱাত মানে পুৰা অনাই বনাই ঘূৰি ফুৰিছ ন? ধেত, ক'ত তোৰ অনাই বনাই ঘূৰি ফুৰিছো? ঘৰত একো বজাৰ নাই, তই নাই বুলি মই একো নোখোৱাকে থাকিম নেকি? হ'ব, তোক আৰু কথাৰে বলে পাৰিনে? দে চাইকেলখন দে। বাহ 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 অমৰাৱতী বাহ, আপুনি মোক হলাৰ ভাই মলা পাইছে, একদম ভালে ভালে কৈছো, মোক পইচা উলিয়াই দিয়ক, নহলে দেখি যা দুদিনতে মমডাল কেনেকে বাঢ়ি গৈছে। কি হল, পইচাৰ কথা একো নকলে যে? এ হব দিয়া, অ দিম। এতিয়া তোমাৰ মোৰ বুলি বেলেগ কি বস্তু আছে? এতিয়া তোমাৰ যিখিনি বস্তু আছে সেইখিনি মোৰ, মোৰ যিখিনি বস্তু আছে সেইখিনি তোমাৰ। ন বৌদি, এৰা দে, হেৰ মৰা, আমাক পইচাকেইটা আজিয়ে দে, কাইলৈ আকৌ বেংকত জমা দিবগৈ লাগিব নহয়। আ কি, অ' সেই পইচাটো ন, সেইটো দাদাই দিব, দাদাইহে আনিবলৈ দিছিল। কি? অ' নাই, এইটো কিবা তুমি গম নাপাবা, এইটো কিবা আগৰ কেছ এটা দিয়া, আহা আমি চাহত লাগোগৈ আহা।
অহা লাভ নহল বুঝিছ, আকৌহে ডক্টৰক হস্পিটেলত লগ ধৰিবগে লাগিব। তাকেহে, সেইকাৰণে ময়ো এৰি দিয়া ভকত নহয় বুজিছ, চাহ একদম খাইহে যাম। কি হল এইখন ষ্টাৰ্ট নোহোৱা হল যে? দেখিছা ইমানখিনি তেল আছিলে, এতিয়া এটোপালো নাইকিয়া কৰি থৈছে। এইজনী পৰা মানে উপায় নাই আৰু, ক'ত ক'ত অনাই বনাই ঘূৰি ফুৰে নহয়। ঐ বৰদৈচিলা জনী নিচিনাকে ক'ৰ পৰা আহিছ তই? কাম এটা আছিলে, এফালে গৈছিলো। বা তাই পঞ্চায়তৰ সভানেত্ৰীজনীহে, কি ইমান কাম থাকে তোৰ, এনেকৈ অনা বনাই ঘূৰি ফুৰিছ যে? হেই, কিনো একেটা কথাকে সুধি আছো, গৈছিলো আৰু এফালে। তাই মুঠ চোৱা। ঐ কি হ'ল, তই কাৰোবাৰ লগত জেং কৰি আহিছ নেকি? একো হোৱা নাই। ঐ ৰচোন, তইতো আজি অহা কথা নাছিল। কিয়, অহাৰ কাৰণে বেয়া পালি নেকি? কি যে কথা কিছুমান ক নহয়, অকলে অকলে ঘৰখনত থাকি কেনেকুৱা লাগে মইহে জানো। হ'ব দে, তই আৰু অকলে থাকিব নালাগে, মই সোনকালে কিবা এটা ব্যৱস্থা কৰি আছো। ঐ ৰচোন, তই যে বাইকখনত এটোপালো তেল নাইকিয়া কৰি থৈছ, মই নোহোৱাত মানে পুৰা অনাই বনাই ঘূৰি ফুৰিছ ন? ক'তনো অনাই বনাই ঘূৰি ফুৰিছো, ঘৰত একো বজাৰ নাই, তই নাই বুলি মই একো নোখোৱাকে থাকিম নেকি? হ'ব, তোক আৰু কথাৰে বলে পাৰিনে? দে চাইকেলখন দে, মই অলপ এইখিনিৰ পৰা আহোঁ, যা খাবলৈ কিবা এটা বনাই কৰি। হ'ব, সোনকালে আহিবি। অঁ, এইজনী সঁচাকৈ কিবা এটা হৈছে। অমরাবতী বা, এ বাহ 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 অমরাবতী বা।